এই বস্তুটো যে আছে ফাটি গেছি, এই এবিলাক ঠিলাই গেছে। ষ্ট্ৰাগল কৰি মানুহবিলাকে ইয়াতে শিবিৰ পাতি, এইবিলাক এতিয়াও ভাঙাই নাই আৰু থাকিব ইয়াতে, নাই নাই ৰাস্তাৰ মাজতে এইবিলাক এনেকে মানুহবিলাকে আছে। হেই গাইজ, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল। তো গাইজ, ৰাতিপুৱা উঠিলোঁ, উঠি কেনে চাহ পানী খালোঁ, চাহ পানী খাই কেনে এতিয়া অলপ ভিডিঅ' বানত ব্যস্ত হৈ গ'লোঁ। চ' গাইজ, আজি এটা বস্তু ভাল কৰিব আছে, সেইটো ভাল কৰিব যাওঁ আৰু বজাৰতো যাম আৰু গোটেই মানে আজি ভিলেজ ভ্লগ হ'ব। তো এতিয়া যাওঁ। চ' গাইজ, মানে বস্তুটো এই বস্তুটো যি আছে বস্তুটোৰ ভিতৰত এইটো বস্তু ফাটি গৈছে, এই ৱাচাৰটো ফাটি গৈছে আৰু তাৰমানে এই এইবিলাক ঠিলাই গৈছে। তো সেইখিনি ভাল কৰিব যাম, এতিয়া যাওঁ। যাবাক লাগে ৰেডি, এতিয়া ওলো ৰবক। ফ্ৰেণ্ডছ, আজি মই মানে ফাৰ্ষ্ট ভিলেজ ব্লগ দিছোঁ আৰু তাৰমানে ভিলেজ ব্লগ দিছোঁ, ইয়াতে বেলেগ দেখাব লগা একো নাই, কিন্তু ইয়াতে গাঁৱত ঘূৰি কাৰণে ভাল লাগে। যিটো লেভেলৰ এটা তাৰমানে হেৰি পায় না, সেইটো টাউনত নাপয়। আৰু ইয়াতে গছ গছনি বা সেউজীয়া গ্ৰীণ, চব গ্ৰীণ, চব ভাল লাগে কিবা এটা ইয়াতে ঘূৰি কাৰণে। টাউনত একদমেই গৰম, সেইটোও ভাল নালাগে। সেইকাৰণে মই এতিয়া যাই আছোঁ, মানে আজি সত্ৰৰ বজাৰো আছে, বজাৰকো যাম, কিবা অলপ ল'ম আৰু অলপ বজাৰৰ পৰা কিবা লৈ কেনে কালাগুত যাম। মোৰ সেই বস্তুটো ভাল কৰিব যাম। মানে এইফালে এনেকুৱা বানপানী হৈছিল, এতিয়াও কিজানি শিবিৰ পাতি সেই মাথাউৰিৰ ওপৰত মানে সৰু সৰু শিবিৰ পাতি কেনে থাকে, তো এতিয়াও আছে কিজানি, যদি আছে আপোনালোকক দেখাম, দেখা পাব কিমান ষ্ট্ৰাগল কৰি মানুহবিলাকে এই বানপানীৰ সময়ত আছিল। বহুত মানে কষ্ট হৈছিল মানুহবিলাকৰ আৰু এইখিনি জেগা বহুত চাপাৰ। মই কৈয়ে দিছোঁ মানে আমাৰ এইফালে কমাৰকুছি ৰাইমাদা এটি চাইড বহুত চাপাৰ, তো বানপানী এতিয়া লৈ যোৱাই নাই, এইবিলাক চাওক বগা বগা এতিয়া হৈয়ে আছে। চ' ইয়াৰ পৰা ষ্টাৰ্ট দিম আৰু, মই আপোনালোকক দেখাইছোঁ ৰ'ব কেনেকৈ মানে শিবিৰ পাতি আছিল, কেম্পিং পাতি আছিল, বহুত ষ্ট্ৰাগল কৰি বহুত কষ্ট হৈছিল মানুহবিলাকৰ বানপানী হওঁতে। তো এইবিলাক চাওক বানপানী এতিয়া যোৱাই নাই। চাওক ফ্ৰেণ্ডছ, মানে কেনেকৈ ষ্ট্ৰাগল কৰে এইবিলাক বানপানী, এইবিলাক বানপানী আৰু ইয়াৰে ৰাস্তাৰ মাজতে কেনেকৈ ষ্ট্ৰাগল কৰি মানুহবিলাকে ইয়াতে শিবিৰ পাতি আছিল, চাওক কেনেকৈ আছিল। তো এইবিলাক এতিয়াও ভাঙাই নাই, মানে যদি আৰু বানপানী আহিবৰ সম্ভাৱনা আছে, যদি আহে আৰু থাকিব ইয়াতে। তো এইবিলাক ভাঙাই নাই, ৰাস্তাৰ মাজতে এইবিলাক এনেকৈ মানুহবিলাকে আছিল, বহুত ষ্ট্ৰাগল কৰি থাকিব লাগে, বহুত কষ্ট হয় মানুহবিলাকৰ। এইবিলাক বানপানী এতিয়াও যোৱাই নাই, দুই ঘৰততো চোতালত এতিয়াও আছে বানপানী। সত্ৰৰ বজাৰ পালোঁ ৰ'ব। তো এতিয়া অলপ বজাৰ লওঁ, এখন বজাৰ ডাঙৰে হয়, মানে আমাৰ ইফালৰ ভিতৰত ডাঙৰ হয় সত্ৰ বজাৰ আৰু বস্তুবিলাকৰো দাম সিমান বেছি নহয়। বজাৰখিনি লওঁ, তাৰপিছত যাই আছোঁ ঘৰত। তো ফ্ৰেণ্ডছ, মানে বজাৰ চাজাৰ লওঁ বেছি লোৱা নাই, তো এতিয়া যাই আছোঁ ৰ'ব, মই কালাগুত যাওঁ, যাই পেলাই কালাগুত যাই পেলাই অলপ সেইটো ভাল কৰি লওঁ। এইবাৰ এই বানপানীত গোটেই বৰভাগ ডুবি গৈছিল, যোৱাবাৰো গৈছিল আৰু এইবাৰো গৈছিল। তো এই বহুত চাপৰ এইবিলাকৰ মানে পৰীক্ষা চৰীক্ষা হৈ গৈছে, মানে আৰু বেছি আৰু এই মাহ পঢ়িব লগা নাই। চ' এতিয়া ধুনীয়া কণ্টিনিউ ব্লগ চব বনাই থাকিব পাৰি। কিন্তু এইবাৰ এই এডমিশ্যনৰ ছিজন ন, তো হায়াৰ ছেকেণ্ডেৰী পাছ আউটৰ বাবে এডমিশ্যন ছিজন। তো এইবাৰ মানে কেনেকৈ ডাউন টাউনত কি প্ৰচেছত এডমিশ্যন হয়, কেনেকুৱা কি কি চব মই ডিটেইলছ কৈ দিম নেক্সট ভিডিঅ'। ফ্ৰেণ্ডছ, পালোঁ ৰ'ব, মই এই দোকানখন পালোঁ, এতিয়া যাওঁ ৰ'ব। তো ফ্ৰেণ্ডছ, বস্তুটো ভাল কৰিলোঁ, তো এতিয়া ঘৰতে যাওঁ। সত্ৰটো খানেই গৈছে, একদম ধুনীয়া ফিনফিনে ৰাস্তা কৰিছে, মানে কিয় কৰিছে, আমাৰ নলবাৰী মেডিকেল কলেজ এণ্ড হস্পিটেল হৈছে না এইফালে সুন্দৰ গাঁৱত ঘগ্ৰাপাৰত। তো সেইকাৰণে বহুত একদম টু লেন কৰ, এইটো ওৱান ৱে হৈ আছে বাট বহুত বহল ৰাস্তাটো, সেইটো সত্ৰটো খানে গুচি ৰাস্তা হয়। এইফালে ৰাইট ছাইডে আমাৰ যায় নলবাৰী মেডিকেল এণ্ড হস্পিটেল, ইফালে যায় নলবাৰী মেডিকেল কলেজ এণ্ড হস্পিটেল, বহুত ভাল হ'ব আৰু গোটেই কমপ্লিট হোৱা নাই দিয়কচোন, বহুত বাকী আছে এতিয়াও, মানে ষ্টাফ ষ্টাফ একো আনাই নাই আৰু মেচিন পাতি একো অনা নাই আৰু মাজতে এইবিলাক আনিছিল আমাৰ চিভিলৰ পৰা গোটেইখিনি ট্ৰেঞ্চফাৰ কৰি আনিছিল, কিন্তু এতিয়া আৰু শুনামতে ৰিটাৰ্ণ পঠাই আছে, মানে এইবিলাক
চপসি বিলাক বস্তু হয় তো এবিলাক আৰু রিটার্ন পঠাই আছে আনিব টাইম লাগো মানে হুকেছি ধৰক আপুনি এক বছৰ মান লাগি যাব গতেহেনি হতে সো ভালে হল আমাৰ ওচৰতে ডাঙৰ হস্পিটেল হ'ব ভালে হল জি বেমাৰ আজাৰ ওচৰতে দেখাব পাৰিম সো ভালে হ'ব বহুত পইচা লাভ হ'ব বহুতে চাকৰি পাব সো ফ্ৰেণ্ডছ মই জাস্ট খৰাই পালো এতিয়া দেখাব লাগে বিশেষ একো নাই প্ৰথমতে অলপ বজাৰ কৰিলোঁ বজাৰ কৰি কিনে সেইটো বস্তুটো ভাল কৰিলোঁ তো মানে বিশেষ কি হৈছে মানে এই বস্তুটোত এইখিনি গোটেইখিনি ভাল কৰি দিছে সো এইখিনি আৰু তো যদি ভিডিওটো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ভিডিওটো আৰু নেক্সট ভিডিঅ' আহি আছে মানে এডমিশ্যন প্ৰচেছ আহম ডাউন টাউন ইউনিভাৰ্চিটিত তো চাই থাকিব আজিলৈকে মানে বাই।